নমস্কাৰ দুৰহংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজত ন্যায় যাত্ৰাৰ বাবে হালুৱাটিঙত উপস্থিত ৰাহুল গান্ধী নাগালেণ্ডৰ পৰা বাছেৰে অসমত প্ৰৱেশ কৰিছে ৰাহুল গান্ধীয়ে শিৱসাগৰ আমগুৰিৰ পৰা আৰম্ভ হ'ব ৰাহুল গান্ধী যাত্ৰা কাইলৈ নিমাতী ঘাটৰ পৰা অফলামুখ ঘাটলৈ কংগ্ৰেছৰ ন্যায় যাত্ৰা ৰাহুল গান্ধী ন্যায় যাত্ৰাত অংশ ল'বলৈ আমগুৰিত উপস্থিত হৈছে কংগ্ৰেছ নেতা কৰ্মীৰ লগতে বহু লোক আমগুৰিত ৰোড শ্ব'ত অংশ ল'ব ৰাহুল গান্ধীয়ে আমগুৰিৰ পিছত মৰিয়নীত ৰাহুলৰ কাৰ্যসূচী মৰিয়নীৰ পৰা যোৰহাটলৈ যাব ৰাহুল গান্ধী হলুৱাটিঙৰ জনসভাত অংশ লৈ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক কটাক্ষ কৰে ৰাহুল গান্ধীয়ে দেশৰ ভিতৰতে ভ্ৰষ্টাচাৰী চৰকাৰ অসমত আছে বুলি মন্তব্য কৰে ৰাহুল গান্ধীয়ে মণিপুৰৰ গৃহ যুদ্ধ সদৃশ পৰিৱেশক লৈ চৰ্চাৰ ৰাহুল গান্ধী আজি নিশা যোৰহাট ৰংদৈ পথাৰত কটাই কাইলৈ নিমাতী ঘাটেৰে মাজুলীলৈ যাব ৰাহুল কমলাবাৰী চাৰিআলিত পদযাত্ৰাত অংশ ল'ব ৰাহুলে জেংৰামুখ তিনিআলিত পদযাত্ৰা কৰিব ৰাহুল গান্ধীয়ে অসমত 25 জানুৱাৰীত অন্ত পৰিব ৰাহুলৰ পদযাত্ৰা অসমত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা আৰম্ভ নহওঁতে হৈছে অথন্তৰ ৰাহুল গান্ধীক আদৰণিস্থলীতে অংকিতা দত্তৰ বেনাৰক লৈ হুলস্থুলীয়া পৰিৱেশ নিলম্বনৰ বিৰুদ্ধে ন্যায় বিচাৰি অংকিতাৰ সমৰ্থকৰ পোষ্টাৰিং আমগুৰিত অংকিতা দত্তৰ প্ৰতিবাদ ন্যায় বিচাৰি প্ৰতিবাদ কৰে অংকিতা দত্তই কান্দি কান্দি ন্যায়ৰ দাবী অংকিতা দত্তৰ নিলম্বনৰ উত্তৰ বিচাৰি প্ৰতিবাদ অংকিতাৰ ৰাহুল গান্ধীৰ পৰা ন্যায় পোৱাৰ দাবীৰে প্ৰতিবাদ কৰে অংকিতাই অংকিতা দত্তৰ বেনাৰত হাই লেভেল ছিকিউৰিটি অংকিতা দত্তৰ বেনাৰক পহৰা দিবলৈ ৰখা হৈছে আৰক্ষী একোখন বেনাৰত দুজনকৈ আৰক্ষী মোতায়েন কৰা হৈছে বিভিন্ন স্থানত কংগ্ৰেছে যাতে আঁতৰাই পেলাব নোৱাৰে তাৰ বাবে অংকিতাৰ বেনাৰৰ বাবে সুৰক্ষাৰ ব্যৱস্থা গঢ়া হৈছে অংকিতা দত্তৰ বাবে ন্যায় যাত্ৰা লিখা এখন বেনাৰ দেখি খৰ্গহস্ত দেৱব্ৰত শইকীয়া ৰাণা গোস্বামীকে ধৰি কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰাণা গোস্বামী বেনাৰ আঁতৰাবলৈ যোৱাত বাধা দিয়া আৰক্ষীয়ে উপায় নাপায় বেনাৰৰ ওপৰতে ৰাহুল গান্ধীৰ বেনাৰেৰে ঢাকি দিলে অংকিতাৰ বেনাৰ অংকিতাৰ বিৰুদ্ধে ক্ষোভৰ বিস্ফোৰণ দেৱব্ৰত শইকীয়া আৰু ৰাণা গোস্বামীৰ ন্যায়ালয়ে যদি সুপ্ৰিম কোৰ্টলৈ যাওক বুলি কটাক্ষ দেৱব্ৰত শইকীয়া আৰু ৰাস্তাত বেনাৰ আঁৰিলেই ন্যায় নাপায় বুলি অংকিতাৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰে দেৱব্ৰত শইকীয়া দলৰ পৰা ন্যায় লাগিলে অংকিতাই 6 বছৰ অপেক্ষা কৰক বুলি মন্তব্য কৰে দেৱব্ৰত শইকীয়াই কাৰোবাৰ সূত্ৰলিপিত অংকিতাই অঞ্জন দত্তৰ ভাৱমূৰ্তি বিনষ্ট কৰিছে বুলি ক্ষোভ উজাৰিলে দেৱব্ৰত শইকীয়াই আজিৰে পৰা তিনিদিনীয়াকৈ গুফা দেউৰাজাৰ ঐতিহাসিক জোনবিল মেলা দেওশাল শিৱনাথত মাংগলিক পূজা অৰ্চনাৰ পিছতে আৰম্ভ হৈছে মেলা কাইলৈ অনুষ্ঠিত হ'ব প্ৰাচীন বিনিময় প্ৰথা জোনবিল মেলাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ৰাইজৰ ভিৰ পুৱাই দেওশাল শিৱনাথত মাংগলিক পূজা অৰ্চনাৰ পিছত মেলালৈ আহিছে পাহাৰৰ মামা মামী মেলাথলীত অস্থায়ী পজাঘৰ কটাই নিশাটো দ্বিতীয় দিনা কাহিলি পুৱাতে অংশ লৈছে প্ৰাচীন বিনিময় প্ৰথাত পাহাৰৰ আদা কচু হালধি লা ধূনা লাও আদিৰ সৈতে বিনিময় কৰিব ভৈয়ামৰ চিৰা পিঠা সান্দহ আদি দ্বিতীয় দিনা মেলাথলীত অনুষ্ঠিত হ'ব ৰাজদৰবাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজভাত্ৰা প্ৰদান কৰিব মধ্য অসমৰ 19 গৰাকীকৈ তিৱা ৰজাক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত তিনিদিন আজি গৰ্ভগৃহত প্ৰৱেশ কৰা হ'ব ৰামলালাৰ মূৰ্তি ৰাম মন্দিৰ মুকলিক লৈ অযোধ্যাত উখল মাখল পৰিৱেশ ৰাম জন্মভূমিৰ ইটোৰ পিছত সিটোকৈ কাৰ্যসূচী 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ দুপৰীয়া 12:45 গৰ্ভগৃহত ৰখা হ'ব ৰামলালা মূৰ্তি অযোধ্যাত অব্যাহত আছে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান আজি বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি তীৰ্থ পূজন জলযাত্ৰা গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব 19 জানুৱাৰী পুৱা অনুসন্ধ্যা দিবাস কেশৰ অধিবাস ঘৃতা অধিবাস অনুষ্ঠিত হ'ব 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস কলা দিবাস আৰু সেইদিনাই বিয়লি পুষ্পা দিবাস 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়া দিবাস অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হ'ব 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব শ্ৰী গণেশ্বৰ শাস্ত্ৰী দাবিছে আৰু এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিব আনহাতে 121 গৰাকী আচাৰ্য পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে 22 জানুৱাৰী দিনা বিক্ৰম সম্ভাত 280 অনুসৰি পুৰুষ শুক্লা কুৰ্মা দ্বাদশী সেইদিনাই অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠাৰ বৈদিক ৰীতি অনুসৰি 22 জানুৱাৰী দিনা দুপৰীয়া অভিজাত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব 22 জানুৱাৰী দিনা দুপৰীয়া অভিজাত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে চলিব বিভিন্ন ধৰণৰ নীতি নীতি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পাটেল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন বহুতো বিশিষ্ট ব্যক্তি 2022 বৰ্ষৰ ফলাফল ঘোষণা APSCৰ বাবে বাছনি ঘটিছে 913 গৰাকী প্ৰাৰ্থী গৌৰীপুৰৰ ৰচিকা ইছলাম প্ৰথম স্থান দখল কৰিছে মিৰ্জাৰ দীক্ষিত দাসে দ্বিতীয় স্থান তৃতীয় স্থান লাভ কৰিছে ডিগবয় বিথপী গগৈ অসম আৰক্ষী সেৱাত হোজাই ৰোহিত চৌধুৰীয়ে লাভ কৰিছে প্ৰথম স্থান APSCৰ দ্বিতীয় স্থান পাইছে শ্ৰেয়া আগৰৱালাই APSCৰ তৃতীয় স্থান দখল কৰিছে ভাৰ্গিছ কুমাৰ ডেকাই
তিনিচুকীয়া জিলাত 144 ধারা জারি করা হয়েছে। বলপূর্বক ধন দাবীর উদ্ধক লৈ প্রশাসনৰ 144 ধারা জারি। ব্যবসায় প্রতিষ্ঠানৰ পৰা বলপূর্বক ধন সংগ্রহৰ তথ্য, সামাজিক সংগঠনৰ ধন সংগ্রহৰ বিৰুদ্ধে তৎপর প্রশাসন, জিলা দণ্ডাধীশৰ ধন সংগ্রহত নিষেধাজ্ঞা। দেশৰ দৰিদ্রতাৰ ষষ্ঠ স্থানত অসম, 22-23 বৰ্ষত 14.47% দৰিদ্রতাৰ হাৰ অসমৰ। 2013 চনৰ 14 চনত অসমৰ দৰিদ্রতাৰ হাৰ আছিল 36%, 26% তালিকাৰ শীৰ্ষত আছে বিহাৰ। 25.44% দ্বিতীয় স্থানত আছে মেঘালয়, ঝাড়খণ্ডৰ 23.64% তালিকাৰ তৃতীয় স্থানত, 17.4% উত্তৰ প্ৰদেশৰ চতুৰ্থ স্থানত, পঞ্চম স্থানত 15.1% আছে মধ্যপ্ৰদেশ। দেশৰ আটাইতকৈ কম দৰিদ্ৰতা থকা ৰাজ্য হৈছে গোৱা। গোৱাত দৰিদ্ৰতাৰ হাৰ হৈছে 0.37%। একেদৰে নাগালেণ্ডৰ দৰিদ্ৰতাৰ হাৰ হৈছে 11.76%। স্বাস্থ্য, শিক্ষা, জীৱন ধাৰণৰ প্ৰণালীক লৈ কৰা হৈছে এই তালিকা। গোৱালপাৰাৰ ধূপধৰাত জব্দ হৈছে বুজন পৰিমাণৰ বিস্ফোৰক সামগ্ৰী। এখন চলন্ত গাড়ীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বিস্ফোৰকখিনি। ৰাষ্ট্ৰীয় ঘাইপথত খেদি খেদি আৰক্ষীয়ে আৱদ্ধ কৰিছিল এখন বাহন। ঘটনাস্থলীৰ পৰা পলাই সাৰিছে দুটা সৰবৰাহকাৰী। বাহনখনৰ পৰা জব্দ হৈছে 1800 ডাল ডিটনেটৰ, 2354 ডাল জিলেটিন আৰু বিস্ফোৰণত ব্যৱহাৰ হোৱা বুজন পৰিমাণৰ তাৰো জব্দ কৰিছে। গুৱাহাটীৰ পৰা গোৱালপাৰা অভিমুখী আছিল এই বাহনখন। নাহৰকটীয়াৰ নাহৰীত নাহৰ ফুটকে সন্ত্ৰাস, নাহৰ ফুটকীৰ আক্ৰমণত আহত হৈছে দুজন লোক। বিগত দুটা বছৰে গাঁওখনত অব্যাহত আছে নাহৰ ফুটকে সন্ত্ৰাস। নাহৰ ফুটকীটোৱে ভক্ষণ কৰিছে পোহনীয়া জীৱ জন্তু। অসম সাহিত্য সভাই প্ৰথমবাৰলৈ প্ৰদান কৰিছে জ্যোতিপ্ৰসাদ আগৰৱালা শিল্পী বঁটা। শিল্পী ৰমেন চৌধুৰীলৈ আগবঢ়োৱা হৈছে এই বঁটা। কামৰূপৰ কলং প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হয় কেন্দ্ৰীয় শিল্পী দিৱস। প্ৰাগজ্যোতিষ বিশ্ববিদ্যালয়ৰ উদ্যোগত মত বিনিময় অনুষ্ঠান। অনুষ্ঠানত অংশগ্ৰহণ ইছৰোৰ অধ্যক্ষ ডক্টৰ শ্ৰীধৰ পানিকৰ। ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় কৰে অধ্যক্ষগৰাকীয়ে। চন্দ্ৰযান তিনিৰ সফলতাৰো উদযাপন কৰিলে শিক্ষাৰ্থীসকলে। মধ্য ইংলেণ্ডৰ লেষ্টাৰ চহৰত উলহ মালৰেৰে ভোগালী বিহু উদযাপন কৰিছে প্ৰৱাসী অসমীয়াই। উদযাপন কৰিছে শিল্পী দিৱসো। অসম সাহিত্য সভা যুক্তৰাষ্ট্ৰই অনুষ্ঠিত কৰিলে সাংস্কৃতিক অনুষ্ঠান। প্ৰৱাসী অসমীয়া নৱপ্ৰজন্মৰ মাজত অসমীয়া সংস্কৃতিৰ ৰক্ষাৰ চেষ্টা। এপিএসসি কেলেংকাৰী জোৰদাৰ তদন্ত। এছআইটি শীঘ্ৰে চাকৰিৰ পৰা বৰ্খাস্ত হ'ব অভিযুক্ত 34 বিষয়া। পূৰ্বে বৰ্খাস্ত হোৱা 52গৰাকী বিষয়াৰ দৰে দফা হ'ব 34জন অভিযুক্ত বিষয়াৰ। 25 বিষয়াক জেৰাৰ অন্তত দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ কৰিছে এছআইটিয়ে। অভিযুক্ত বিষয়াসকলে হস্তাক্ষৰৰ নমুনা প্ৰেৰণ কৰা হৈছে ফৰেনচিক গৱেষণাগাৰলৈ। জালিয়াতি প্ৰমাণ হ'লে অভিযুক্তক গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে। ফৰেনচিক প্ৰতিবেদনলৈ অপেক্ষা কৰিছে এছআইটিয়ে। বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগত বৰ্তমানলৈকে নিলম্বন কৰা হৈছে 25 ৰাজপত্ৰিত বিষয়া। বেংগালুৰুৰ অযোধ্যাৰ মাজত প্ৰথম এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ বিমান সেৱা। কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতি আদিত্য সিন্ধিয়াই বেংগালুৰু আৰু অযোধ্যাৰ মাজত উদ্বোধন কৰে প্ৰথমখন এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছ বিমান। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ তৎপৰ অসমৰ মুখ্যমন্ত্ৰীয়ে 22 জানুৱাৰীত মঠ মন্দিৰত নাম কীৰ্তন কৰিবলৈ আহ্বান জনায়। মুখ্যমন্ত্ৰীয়ে 22 তাৰিখলৈকে ঘৰৰ চৌপাশ মঠ মন্দিৰত স্বচ্ছতাৰ কাম কৰিবলৈ জনায় আহ্বান। মহানগৰীৰ পল্টন বজাৰ ৰাম মন্দিৰত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ অনুষ্ঠান। 21 তাৰিখে হ'ব ধৰ্মীয় শোভাযাত্ৰা। ৰাম মন্দিৰৰ পৰা সোণাৰাম খেলপথাৰলৈ হ'ব এই শোভাযাত্ৰা। সোণাৰাম খেলপথাৰ বিয়লি ভাগত হ'ব ভজন কীৰ্তন। মাৰোৱাৰী যুৱ মঞ্চৰ উদ্যোগত 2 ফেব্ৰুৱাৰীৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে গোহালাত আপনে আপনে ৰাম অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু এই অনুষ্ঠানত ভগৱান ৰামৰ ওপৰত অনুপ্ৰেৰণামূলক ভাষণ প্ৰদান কৰিব ডক্টৰ কুমাৰ বিশ্বাসে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ৰাজ্যিক বিজেপিৰ সাপ্তাহিক কাৰ্যসূচী। 18 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈ হ'ব কাৰ্যসূচী। 18 জানুৱাৰীৰ পৰা প্ৰথম 4 দিন ধৰ্মীয় স্থানত পালন কৰা হ'ব স্বচ্ছ তীৰ্থ উৎসৱ। ৰাম মন্দিৰক লৈ বাকযুদ্ধ চলি থকাৰ মাজতে গান্ধী পৰিয়ালক হিন্দু বিৰোধী একশা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠান বৰ্জন কৰাক লৈ কংগ্ৰেছক সমালোচনা। ৰাম মন্দিৰক লৈ বিজেপিয়ে ৰাজনীতি কৰাৰ অভিযোগ ৰাহুলৰ। গৰু চুৰক লৈ জাগিৰোডৰ কুমৈত উত্তেজনা। গৰু চুৰৰ সন্দেহত গণপহৰত এজন লোকৰ মৃত্যু। উদ্ধাৰ হোৱা পৰিচয় পত্ৰ মতে মৃত লোকজন হৈছে কাৰ্বি আংলঙৰ জিতু দাস। ইম্ফলৰ পৰা অস্ত্ৰ শস্ত্ৰ লুণ্ঠনৰ গোচৰত চাৰ্জশ্বীট দাখিল CBIৰ। কামৰূপৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত দাখিল কৰে চাৰ্জশ্বীট। মণিপুৰৰ ইম্ফলৰ পূব আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ। অশান্ত জৰ্জৰ মণিপুৰত ধাৰাবাহিক গুলীচালনা ঘটনা। মৰেৰ সমীপত IRBN উগ্ৰপন্থীৰ মাজত গুলীচালনা। সংঘৰ্ষত এজন IRBNৰ জোৱান নিহত হৈছে। নিহত জোৱানজনৰ নাম হৈছে W সমৰজিৎ। বৃহস্পতিবাৰৰ পৰা মাজুলীৰ ঐতিহাসিক আউনীআটি সত্ৰ উদ্যোগত সদৌ অসম ভাওনা সমাৰোহ উদ্বোধনী অনুষ্ঠানত পৰিৱেশন হ'ব একেলগে 10,000 আয়তীৰ দিহানাম। 18 জানুৱাৰীৰ পৰা 13 দিনীয়া কাৰ্যসূচী। গোলাঘাটৰ মৰঙিত অপৰাধীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। স্নিফাৰ ডগ লৈ 39 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু সমীপৰ পথাৰত চলিছে অভিযান। অঞ্চলটোত সংঘটিত হৈ আহিছে ধাৰাবাহিক চুৰি আৰু ডকাইতিৰ ঘটনা। ডেৰগাঁৱৰ চাৰিআলিত পথ দুৰ্ঘটনা। আৰক্ষীৰ বাহনে মহতিয়াই নিছে বাইক আৰোহীক।
গুরুতরভাবে আহত হয়েছে বাইক আরোহী নেঘেরটিংর তরুণ দাসক চিকিৎসালয়ত ভর্তি করা হয়েছে। ধুবুরী বিলাসীপুরত ভয়ঙ্কর পথ দুর্ঘটনা, বলেরো বাহন আর বাইকর মাজত মুখামুখি সংঘর্ষ। দুর্ঘটনার থিতাতে নিহত হয়েছে এজন শাক পাচলি ব্যবসায়ী। ফুচকিবাড়ির এলেংমারীত সংঘটিত হয়েছে এই দুর্ঘটনা। লোকসভা নির্বাচনত অসমত কংগ্রেসে পাব ডাবল ডিজিটর আসন, এই ভবিষ্যৎবাণী মহিলা কংগ্রেসের রাষ্ট্রীয় সভানেত্রী অলকা লম্বার। রাহুল গান্ধীর ন্যায় যাত্রার পাছতে বিজেপির আসন হ্রাস পাব বলে দাবী। খোদ মহানগরীতে বিদ্যুতের অপচয়, গান্ধী মণ্ডপলে যাওয়া পথত বিগত 15 দিনে অহর্নিশে জ্বলি আছে স্ট্রীট লাইট। কাণসাৰ নাই গুৱাহাটী পৌর নিগম তথা গান্ধী মণ্ডপর দায়িত্বত থকা কর্মচারীর। খবর আরো আছে, কিন্তু এটা সরু বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। উল্লেখ করেছে, মানে পুনের কৈছো রাতে 2 বজাত জুন 2019 চনের জুন মাহত জাকির মুসার হত্যার কিছুদিনের পিছতে এক বার্তা আহে এজন বিশেষ ব্যক্তির পর, যেজন ব্যক্তি ISI ইন্টার সার্ভিস ইন্টেলিজেন্সের ঘনিষ্ঠ। কয় কুটাঘাত করব অলকায়দায়, আর সেই খবর সত্য প্রতিপন্ন হয়, ভারতে প্রতিহত করবলে সক্ষম হয় পাকিস্তানের সেই বার্তার ভিত্তিত। কিয় কলে পাকিস্তানে বিচার নাছিলে, অলকায়দা কুটাঘাত কলক, জাকির মুসার যে হত্যা সেই হত্যার প্রতিশোধ লক, যদি সেই প্রতিশোধ অলকায়দা কুটাঘাত করলে হয় মোদীর পদক্ষেপ কি হল হয়, সেই আশঙ্কাতে পাকিস্তানে এই পদক্ষেপ গ্রহণ করে। কৈছে জেনারেল বাজওয়াও সেই সময় সেনার মুরব্বী পাকিস্তানের, গোটেই প্রক্রিয়াটা জড়িত হয়ে আছে, বিচারিছিল এই বার্তা ভারত সরকারের এজন উচ্চ পদস্থ বিষয়ালে যাওক, আর পাকিস্তানত ভারত সরকারের উচ্চ পদস্থ বা সবাতুক উচ্চ পদস্থ বিষয়াজনেই হয়েছে উচ্চ আয়ুক্তগী। উচ্চ আয়ুক্তগীতক বাকি আন কারুবাক সেই বার্তা প্রদান করা প্রদান করলে ফলপ্রসূ নহব বলে ভাবিলে। বাজওয়াই বিচারিছিলে যে পাকিস্তানের কোনো ধরনের কুটাঘাত অলকায়দায় নকরক, কারণ সেই সময় বিশেষ যম্মিলন সেই সম্মিলন আসে বিশ্বর বুকুত, যাতে পাকিস্তানে সন্ত্রাসবাদের বিরুদ্ধে পদক্ষেপ গ্রহণ করার যে বার্তা সেই বার্তা প্রদান করবেন, বা সন্ত্রাসবাদেরও যে পাকিস্তান বিরোধী সেই বার্তা প্রদান করবেন, সেই উদ্দেশ্যও মনত আসে, সেই কথাও মনত আছে, যার পরিপ্রেক্ষিত এই বিশেষ বার্তাটো প্রদান করা হল। গতি এয়া ভূ রাজনীতি, রাজনীতি পরিবর্তন হয়ে থাকে। ফেব্রুয়ারি মাহত পুলবামা সন্ত্রাসবাদীয় 40 জন ভারতীয় জওয়ানক, সেনা জওয়ানক হত্যা করেছিল। তারপর সাধারণ নির্বাচন, সাধারণ নির্বাচনত নরেন্দ্র মোদী পুনের শাসনলে আহে, মে মাহত শাসনলে আহে, নরেন্দ্র মোদী শাসনলে অহার পিছতে জাকির মুসাক ভারতীয় সেনাবাহিনীয় নিরাপত্তা বাহিনী হত্যা করে। জাকির মুসা অলকায়দার সদস্য নেতা, জাকির মুসার যে ফিউনারেল তাত 10,000 লোক একত্রিত হয়। তারপর জাকির মুসার প্রতিশোধ লোবলে অলকায়দায় কুটাঘাত পরিকল্পনা করে, আর সেই কুটাঘাত পরিকল্পনার পূর্বানুমানের খবর পূর্বানুমান করে বা খবর পাকিস্তানের ISI হাতত পড়ে, আর ISI এজন বিশেষ ব্যক্তির যোগেদি অজয় বিচারিয়াক দিয়ে। গতি যথেষ্ট ইন্টারেস্টিং এই কথা, আজি শিরোনাম দখল করার কারণে এক বিশ্লেষণ আগবালো। মানে পুনের কৈছো ভূ রাজনীতি পরিবর্তন হয়ে থাকে, মাহে মাহে পরিবর্তন হয়। ভূ রাজনীতির মূল উদ্দেশ্যটা হয়েছে এই সময় বিশ্ববাসী কি বার্তা প্রেরণ করা, আর সেই বার্তার যোগেদি সেই দেশ লাভান্বিত হওয়াটাই ভূ রাজনীতির অন্যতম উদ্দেশ্য বা একমাত্র উদ্দেশ্য বলে কোব পারি। পাকিস্তানে সেই সময় সেই বার্তা প্রেরণ করেছিল ইয়ার অর্থ নহয়, ইয়ার অর্থ এই নহয় যে পাকিস্তানে বন্ধুত্বপূর্ণ সম্পর্ক ভারতের সঙ্গে স্থাপন করব বিচারে, যদিও বা বিভিন্ন সময় পাকিস্তানে সেই বার্তা দিব বিচারে, কিন্তু দেখা পোৱা যায় সেই বার্তা মিথ্যা প্রমাণিত হয়, মিছা প্রমাণিত হয়, কিন্তু কারণ পাকিস্তানে সন্ত্রাসবাদক স্পন্সর করে থাকে, প্ররোচিত করে থাকে, সন্ত্রাসবাদীক ভারতলে প্রেরণ করে থাকে, আর সেই সন্ত্রাসবাদীবরেই এনে ধরনের কুটাঘাত সমূহ করে। সেই বিশেষ মুহূর্তটো বিশেষ এক উদ্দেশ্য আগত রাখি সেই বার্তা প্রেরণ করেছিল বলে অজয় বিচারিয়ে গ্রন্থখন উল্লেখ করেছে। কেবল এইটু কথাই নহয়, অজয় বিচারিয়ে এজন কেরিয়ার ডিপ্লোমেট, জীবনকালত এজন বিদেশ সেবা বিষয়া হিসাবে যি অভিজ্ঞতা আছে সেই অভিজ্ঞতাসমূহ উত্থাপন করেছে। গতি News18 অসম নর্থ ইষ্টর আজির পিক এই কিতাবখন আপনাদেরকে, যদি ভারত পাকিস্তানের সম্বন্ধই নহয় এজন বিদেশ সেবা বিষয়া দায়িত্ব কেনেদরে পালন করবেন, কি কি প্রত্যাহ্বান সম্মুখলে আহে সেই সকলখিনি জানিব যদি বিচারে, এঙ্গার ম্যানেজমেন্ট নামর, এঙ্গার ম্যানেজমেন্ট দি ট্রাবল ডিপ্লোমেটিক রিলেশনশিপ বিটুইন ইন্ডিয়ান পাকিস্তান নামর গ্রন্থখন পড়ব বিচারে। মূলত এই গ্রন্থখনত ইন্ডিয়া আর পাকিস্তানের যে সম্পর্ক সেই সম্পর্কের বিষয়ে বিশদ বিবরণ আগ্রহ হয়েছে। গতি ভূ রাজনীতির এই বিষয়টি, এই খণ্ডটি যদি আপনি পড়ব বিচারে এই কিতাবখন পড়ব পারে। আর সমান্তরালকে আমার এই বিশ্লেষণ কেনে পালে এই সন্দর্ভত মন্তব্য আগ্রহ। মহানগরীত দুর্দণ্ড যুবকর মারপিট, মারপিটত আঘাতপ্রাপ্ত কেবাগৰাকী যুবক, পরিস্থিতি নিয়ন্ত্রণ করবলে আরক্ষীর লাঠিচালনা, জব্দ হয়েছে প্রায় 40 বাইক আর স্কুটি। সামাজিক মাধ্যমত প্রেমিকার সঙ্গে থাকা অন্তরঙ্গ মুহূর্তের ভিডিও ভাইরেল করে নুনমাটি আরক্ষী জালত পড়ল এজন যুবক, নিজ প্রেমিকায় দিয়া এজাহারের ভিত্তিত গ্রেফতার হয়েছে প্রেমিক যুবকজন, মৃত যুবকজন হয়েছে মদন মোহন।
প্ৰচণ্ড শীতে কঁপাইছে ৰাজ্যবাসী গুৱাহাটী বুধবাৰে ন্যূনতম তাপমাত্ৰা আছিল 13 ডিগ্ৰী চেলচিয়াছ লক্ষীমপুৰত সৰ্বনিম্ন তাপমাত্ৰা 8 ডিগ্ৰী চেলচিয়াছ কুঁৱলীয়ে ঢাকি ৰাখিছে এতিয়া ৰাজপথ দিল্লীত ঘন কুঁৱলীৰ বাবে ব্যাহত হৈছে বিমানৰ চলাচল কুঁৱলীৰ বাবে কেইবাখনো বিমানৰ বাতিল কৰা হৈছে সময়সীমা বিপৰীতে বিলম্ব হৈছে বিমান যাত্ৰাত 3.5 ডিগ্ৰী চেলচিয়াছলৈ নামিছে তাপমাত্ৰা দিল্লী বিমানবন্দৰৰ পৰা 161খন বিমানৰ যাত্ৰাত বিলম্ব বাতিল হৈছে 34খন বিমানৰ যাত্ৰা দিল্লী বিমানবন্দৰত 78খন বিমানৰ অৱতৰণত পলম হৈছে দিল্লীত ক্ৰমাগত চতুৰ্থ দিনৰ বাবে প্ৰচণ্ড শীতৰ প্ৰকোপ আমেৰিকাত মেৰু বিস্ফোৰণৰ ফলত আমেৰিকাত অভিলেখ ভাঙি পাৰাস্তম্ভ তললৈ নামিছে সোমবাৰৰ পৰা আমেৰিকাত প্ৰচণ্ড শীতৰ কবলত পৰিছে ঠায়ে ঠায়ে 0.45 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিছে এতিয়া পাৰাস্তম্ভ আমেৰিকা যুক্তৰাষ্ট্ৰ 80% অধিক স্থানৰ উষ্ণতা 0 ডিগ্ৰী চেলচিয়াছলৈ তললৈ নামিছে প্ৰচণ্ড শীতত এতিয়া কমেও 7 লোকৰ মৃত্যু হৈছে আন বহু লোকৰ মৃত্যুৰ সম্ভাৱনা আছে আমেৰিকাৰ নেশ্যনেল বৰ্ড অফ চাৰ্ভিচৰ তথ্য অনুসৰি এইবাৰ আমেৰিকাত সবাতোকৈ অধিক শীত হৈছে মিছিছিপি উপত্যকাত শীত প্ৰৱাহে 0.34 ডিগ্ৰী চেলচিয়াছৰ তলত থকা অঞ্চলটো পাৰাস্তম্ভ আৰু হ্ৰাস কৰাৰ সম্ভাৱনাই দেখা দিছে প্ৰচণ্ড শীতৰ প্ৰকোপত পৰিছে যুক্তৰাষ্ট্ৰৰ 1,42,00,000 লোক ঘৰৰ বাহিৰৰ পৰা ওলোৱা তথা ভ্ৰমণত বাধাৰ পৰিছে প্ৰশনে সমগ্ৰ ৰাষ্ট্ৰজুৰি বন্ধ দিয়া হৈছে বিদ্যালয় পাকিস্তানত বেলুচিস্তানত ইৰাণৰ মিছাইল আক্ৰমণ পাকিস্তানৰ অগ্ৰপন্থী জয়ছ আলাদালৰ আদিত আক্ৰমণ ইৰাণৰ আক্ৰমণত বেলুচিস্তানৰ এটা মছজিদ সম্পূৰ্ণৰূপে হৈছে ধ্বংস ইৰাণৰ আক্ৰমণৰ পিছতে সৰব হৈ পৰিছে পাকিস্তান ইৰাণে এই আক্ৰমণৰ ফল ভুগিব বুলি হুংকাৰ পাকিস্তানৰ ইৰাণে আকাশমাৰ্গৰ আন্তঃৰাষ্ট্ৰীয় সীমা উলংঘা কৰিছে বুলি দাবী কৰিছে পাকিস্তানে মহানগৰী ধাৰাপুৰৰ মন্দিৰ মছজিদত চুৰিকাণ্ড চুৰে দানপাত্ৰৰ তলা ভাঙি লৈ গৈছে নগদ ধন চি চি কেমেৰাত বন্দী হৈছে এই দৃশ্য একে নিশাই ধাৰাপুৰৰ ধূপৰ তলতো হৈছে চুৰি হাত শিঙিমাৰীৰ ফুলেশ্বৰৰ গাঁও প্ৰধানে প্ৰমাণ পত্ৰ দিয়াৰ নামত ৰাইজৰ পৰা ধন সংগ্ৰহ কৰিছে আয়ৰ প্ৰমাণ পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰিছে গাঁও প্ৰধান ছাইদুল হকে ফুলেশ্বৰ দ্বিতীয় খণ্ডৰ 11 নং লাটৰ প্ৰধান গাঁও প্ৰধান হৈছে ছাইদুল হক জামুগুৰিহাটৰ বালিজুৰি খ্ৰীষ্টান বস্তিৰ পৰা নিৰুদ্দেশ হৈছে এগৰাকী মহিলা সোমবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে লক্ষ্মীদেৱী শইকীয়া নামৰ মহিলাগৰাকী সন্তানক ঘৰত থৈ কামৰ বাবে ওলাই গৈছিল মহিলাগৰাকী বাৰ্মী চুপাৰীৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান অব্যাহত হাইলাকান্দিৰ বিলাইপুৰ আৰক্ষীৰ অভিযানত জব্দ হৈছে বাৰ্মী চুপাৰী ভৰ্তি ট্ৰাক 3খন নাকা চেকিঙত আৰক্ষীৰ সফলতা নগাঁও কঠিয়াতলীৰ ৰাষ্ট্ৰীয় ঘাইপথত অবৈধ অৰুণাচলী সুৰা জব্দ অভিযানত 924 কাৰ্টন অৰুণাচলী সুৰা জব্দ কৰা হৈছে সুৰা সৰবৰাহত ব্যৱহৃত হোৱা ট্ৰাকখনো জব্দ কৰিছে আৰক্ষীয়ে মৌমহীয়া জাৰত পদপথত এগৰাকী হাতী উদ্ধাৰ বৃদ্ধা উত্তৰ গুৱাহাটীৰ ৰাজপথত এনেদৰে আশ্ৰয়স্থল হৈ পৰিছে বৃদ্ধাগৰাকীৰ সন্তানৰ পৰা অৱহেলিত হৈছে নন্দা নামৰ এই বৃদ্ধাগৰাকী প্ৰতিবাদমুখৰ শিলচৰ NIT চাকৰি নিয়মীয়াকৰণকে ধৰি সাতটা দাবীৰ সমৰ্থনত প্ৰতিবাদ কৰিছে মাষ্টাৰল কৰ্মচাৰীসকলে মঙলবাৰৰ পৰা ৰূপায়ণ কৰিছে ধৰ্মঘট কাৰ্যসূচী গুৱাহাটীৰ ছাত্ৰী দীপিকা ৰাউটৰ নিৰুদ্দেশৰ ঘটনাৰ নতুন মূৰ অস্ত্ৰধাৰী দুৰ্বৃত্তই অপহৰণ কৰিছে সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকীক গাজিয়াবাদত ধৰা পৰিছে অপহৃত দীপিকাৰ উপস্থিতি ছাত্ৰীগৰাকীৰ পৰিয়ালৰ দাবী মিৰাটৰ দুই যুৱকে কৰিছে অপহৰণ দিল্লীলৈ ৰাওনা হৈছে গুৱাহাটীৰ বশিষ্ঠ আৰক্ষী উৰুকাৰ দিনাৰে পৰা চাৰিদিনে নিখোজ হৈ আছে সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকী কলিয়াবৰৰ ভোগালী অনুষ্ঠানত সম্বৰ্ধনা গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ অভিজিৎ বৰুৱাক খালী ভৰিৰে 24 ঘণ্টা দৌৰি গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছিল অভিজিৎ বৰুৱাই ভৰিৰে তেজ ওলোৱাৰ পিছতো লক্ষ্যত উপনীত হৈছিল অভিজিৎ চামগুৰি ফটো সাংবাদিক ধন্তী হীৰাৰ ৰহস্যজনক মৃত্যু ছটা মাহ সমাধি কেতন উন্মোচন কৰা হৈছে ধন্তী হীৰাৰ স্মৃতিসৌধ ফটো সাংবাদিকগৰাকীলৈ শ্ৰদ্ধাঞ্জলি গাঁওবাসী আৰু দল সংগঠনৰ